কুইক আনবক্সিং কৰিম এপল মেক মিনি M1 গতিকে দেৰি নকৰোঁ ছুৰীখন ক'ত ছুৰী নাপালোঁ এইখন নেইল কাটাৰ পালোঁ নেইল কাটাৰখনেৰে প্ৰথমে এনেকৈ ওকে এইটো হৈছে মেক মিনি M1 চিপ ইয়াতো লিখা আছে মেক মিনি তাৰপিছত এইখন গুচাই দিয়াৰ লগে লগে আহি গ'ল ইয়াতে পৰ্টবিলাক পাৱাৰ পৰ্ট আছে HDMI আছে USB আছে হেডফোন আছে ইথাৰনেট আছে আৰু ফেনৰ ভেন্টিলেশ্যন আছে তাৰপিছত এইখন ইউজাৰ মেনুৱেল Mac Mini designed by Apple in California. এইবিলাক কামত নাই নেক্সট আছে এইডাল পাৱাৰ কেবল HDMI কেবল দিয়া হোৱা নাই এইডাল বেলেগ HDMI কেবল লগাব লাগিব গতিকে এইটো আছিল আমাৰ কুইক আনবক্সিং এপল M1 চিপ